প্ৰিয় দৰ্শক, পেডাগজিৰ লগত জড়িত বিভিন্ন ধৰণৰ প্ৰশ্ন ইতিমধ্যে বিভিন্ন ভিডিঅ'ত অলৰেডি ডিছকাছ কৰা হৈছে। এই ভিডিঅ'টিত আমি মুখ্য বিষয় হিচাপে ল'ম লাৰ্ণিং থিয়ৰিজ। আমি জানো বিভিন্ন ধৰণৰ লাৰ্ণিং থিয়ৰিজ আছে পেডাগজিৰ মতে, গতিকে তাৰে কিছুমান গুৰুত্বপূৰ্ণ কথা MCQৰ মাজেৰে আমি জানিবলৈ বা শিকিবলৈ চেষ্টা কৰিম। প্ৰথম প্ৰশ্নটি হ'ল, which of the following is a key proponent of the cognitive development theory? তলৰ কোনজন ব্যক্তি মূল ব্যক্তি বুলি কোৱা হয় যি কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী আনিছিল বা তেওঁ এইটো উদগনি দিছিলে। কগনিটিভ আমি জানোৱে মস্তিষ্কৰ লগত জড়িত ব্ৰেইন ডেভেলপমেণ্ট থিয়ৰী বুলি ক'ব পাৰোঁ চিম্পল ভাষাত। ইভান পেভলভ, জিন পিয়াজেট, BF স্কিনাৰ নে লেভ ভিয়টস্কি? যদি আপোনালোকে জানে তেতিয়াহ'লে আপোনালোকে মনত আৰু এটা টিক মাৰি লওক। শুদ্ধ উত্তৰটি হ'ব জিন পিয়াজেট। জিন পিয়াজেটৰ বিষয়ে যদি আপোনালোকে গুগলত চাৰ্চ কৰে তো উইকিপিডিয়াত তেওঁৰ বিষয়ে বহুত কথা গম পাই যাব। গতিকে সেইটো কৰাটো ভাল, কাৰণ তেওঁ এটা ইম্পৰ্টেণ্ট ফিগাৰ হয় পেডাগজিৰ, স্পেচিয়েলি লাৰ্ণিং থিয়ৰীৰ। নেক্সট, ইন behaviorism, which technique is used to reinforce desired behaviors? In behaviorismত কোনটো টেকনিকটো ৰিইনফৰ্চ কৰা হয়, এইটো গুৰুত্ব দিয়া হয় বা বল দিয়া হয় যাতে ডিজায়াৰ্ড বিহেভিয়াৰটো থাকে বা সেইটো যাতে মানুহে গ্ৰহণ কৰে। সেইটো কি টেকনিক হয়, সেইটো আমাক সেই প্ৰশ্নটো সুধিছে। অবজাৰভেশ্যন, স্কেফল্ডিং, কণ্ডিশ্যনিং নে প্ৰব্লেম ছলভিং? শুদ্ধ উত্তৰ হ'ব কণ্ডিশ্যনিং। যেনেকুৱা কণ্ডিশ্যনিং হ'ব তেনেকুৱাই বিহেভিয়াৰ হয় সাধাৰণতে। মই একদম চিম্পল উদাহৰণ দিছোঁ। আপোনাৰ ঘৰত যদি পৰিৱেশটো বহুত হাল্লা গুল্লা হয়, বহুত অশান্তিময় হয়, কাজিয়া পেচাল বেছি হয়, তেতিয়াহ'লে আপোনাৰ যিটো বিহেভিয়াৰ তেনেধৰণে হ'ব, আপুনি খিংখিঙীয়া হ'ব। গতিকে আনফালে যাৰ ঘৰত তেনে একো নাই, একেবাৰে শান্ত পৰিৱেশ, তো তেনে ব্যক্তি খুব কাম হ'ব, কুল হ'ব। গতিকে তাৰে লগত জড়িত এইটো প্ৰশ্ন। নেক্সট প্ৰশ্ন, হু ইজ ন'ন ফৰ দ্য কনচেপ্ট অফ দ্য জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট? ইয়াৰ লগত জড়িত বিভিন্ন প্ৰশ্ন ডিছকাছ কৰিছোঁ। জ'ন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট ZPD, এই কনচেপ্টটো আনিছিলে কোনে? এলবাৰ্ট বান্দুৰা, জন ডিভি, জিন পিয়াজেট নে লেভ ভিয়টস্কি? শুদ্ধ উত্তৰ লেভ ভিয়টস্কিয়ে আনিছিলে। এওঁ এজন ছিগনিফিকেণ্ট ফিগাৰ হয়। ইয়াৰ বিষয়েও আপোনালোকে যদি এক্সট্ৰা অলপ ৰিচাৰ্চ কৰি জানি থয় বহুত কামত দিব, বিভিন্ন ৰূপত দিব। নেক্সট প্ৰশ্নলৈ যাওঁ। উইচ থিয়ৰী এমফেচাইজেছ ডেট লাৰ্ণিং ইজ এ ছ'চিয়েল প্ৰচেছ ইনফ্লুৱেঞ্চড বাই ইণ্টাৰেকশ্যন উইথ আদাৰ্ছ? তলৰ কোনটো লাৰ্ণিং থিয়ৰীয়ে এইটো কথাত এমফেচাইজ কৰে, গুৰুত্ব দিয়ে যে লাৰ্ণিংটো হৈছে এটা ছ'চিয়েল প্ৰচেছ, সামাজিক প্ৰক্ৰিয়া, যিটো আমি বেলেগৰ লগত কেনেকৈ কথা পাতোঁ, কি কথা পাতোঁ, ক'ত কথা পাতোঁ, কাৰ লগত কথা পাতোঁ, সেইটোৰ ওপৰত বহুত বেছি প্ৰভাৱিত। কনষ্ট্ৰাক্টিভিজমে কয় নেকি বিহেভিয়ৰিজম, কগনিটিভিজম নে হিউমেনিজম? শুদ্ধ উত্তৰটি হ'ব কনষ্ট্ৰাক্টিভিজমে এই কথাত গুৰুত্ব দিয়ে। নেক্সট প্ৰশ্ন, According to Bloom's taxonomy, which of the following is the highest level of cognitive skills? ব্লুম তেওঁ এজন বিখ্যাত পেডাগজিৰ লগত জড়িত ব্যক্তি। তেওঁৰ থিয়ৰী আৰু তেওঁৰ কনচেপ্টসমূহ এক্সট্ৰা অলপ ৰিচাৰ্চ কৰি আপোনালোকে জানি থোৱাটো ভাল হ'ব। গতিকে তেওঁৰ যিটো টেক্সনমি বুলি কনচেপ্ট আছে, সেই কনচেপ্টৰ মতে আটাইতকৈ উচ্চ স্তৰৰ কগনিটিভ স্কিল কি হয়, ব্ৰেইনৰ লগত জড়িত স্কিল কি হয়?
স্কিল মানে বুজি পাইছে দক্ষতা কি দক্ষতা আছে আন্ডাৰষ্টেণ্ডিং নে এপ্লাইং নে এনালাইজিং নে ক্ৰিয়েটিং শুদ্ধ উত্তৰ ক্ৰিয়েটিং তো মানুহে নিজৰ ক্ৰিয়েটিভিটিৰ দ্বাৰা বিভিন্ন ধৰণৰ বস্তু প্ৰস্তুত কৰিব পাৰে আপোনালোকে এবাৰ শিকিছেই পঢ়িছেই জানেই তথাপি মই অলপ কৈ দিছোঁ মোৰ ফালৰ পৰা কগনিটিভ স্কিল নহ'লে মানুহে কিন্তু বিভিন্ন ধৰণৰ ক্ৰিয়েটিভিটি কৰিব নোৱাৰিব লাগিলে সেয়া বিজ্ঞানেই হওক লাগিলে সেয়া আমাৰ দৈনন্দিন জীৱনৰ বিভিন্ন কাৰ্যই নহওক কিয় বিভিন্ন বিষয়তে বিভিন্ন এৰিয়াতেই কগনিটিভ স্কিল যদি বহুত হাই থাকে তেনে বিভিন্ন ধৰণৰ নতুন নৱ সৃষ্টিৰ মানে তাত সৃষ্টি হোৱা দেখা যায় আৰু সেই সৃষ্টিয়ে মানৱ সভ্যতাক মানৱ জাতিক এটা বহুত ধুনীয়া ৰাস্তালৈ লৈ যায় আৰু নেক্সট প্ৰশ্নলৈ যাওঁ নেক্সট which learning theory is associated with the idea that learners construct their own understanding and knowledge of the world through experience এই প্ৰশ্নটো আগত আমি ডিছকাছ কৰিছোঁ যদি আপোনালোকৰ মনত আছে তেতিয়াহ'লে আপোনালোকে লগালগ মানে মনৰ মাজতে চুজ কৰি লওক আৰু প্ৰশ্নটো হ'ল যে তলৰ কোনটো থিয়ৰী এইটো আইডিয়াত জড়িত যে তেওঁলোকে এইটো কথাত বিশ্বাস কৰে যে লাৰ্ণাৰে তেওঁলোকৰ যিটো বুজনি তেওঁলোকে যিটো কথা বুজি পায় যি তেওঁলোকৰ মতে হয় সেইটো তেওঁলোকে অভিজ্ঞতাৰ পৰা শিকে জীৱনৰ অভিজ্ঞতা পৃথিৱীৰ অভিজ্ঞতা সমাজৰ অভিজ্ঞতা মানে স্কুলৰ বাদ দি আৰু বাকী কথাৰ পৰা বহুত বস্তু শিকে বুলি কয় behaviorism constructivism social learning theory humanistic theory constructivism এটো কয় next which of the following is an example of classical conditioning in pedagogy প্ৰশ্নটো হ'ল পেডাগজিৰ মতে বা পেডাগজিত থকা তলৰ কোনটো ধ্ৰুপদী ক্লাছিকেল কণ্ডিশ্যনিঙৰ এটা উদাহৰণ হয় পেডাগজিৰ students studying with a reward system a teacher using flashcards for memorization a student feeling anxious during exams after a negative past experience a child learning by observing others শুদ্ধ উত্তৰ a student feeling anxious student এজন বা এজনী anxious হৈ থাকে বহুত উদ্বিগ্নতাৰে ভৰি থাকে মানে বহুত টেনচনত থাকে পৰীক্ষাৰ সময়ত কাৰণ তেওঁ দেখি থৈছে অভিজ্ঞতা পাই থৈছে যে আগত তেওঁৰ মানে বহুত বেয়া এটা মানে ঘটনা হৈছে মানে তেওঁ ফেইল কৰিছে নহলে হয়তো লিখিব পৰা নাই মনত নাই অহা কথাবোৰ তেনেকুৱাও হ'ব পাৰে বা মুখস্থ কৰাবোৰ পাহৰি গ'ল গতিকে তেনে ক্ষেত্ৰত আমি কম যে এয়া হৈছে ক্লাছিকেল কণ্ডিশ্যনিঙৰ এটা উদাহৰণ পেডাগজিৰ মতে বা পেডাগজিত নেক্সট প্ৰশ্নলৈ যাওঁ who is the main theories behind the social learning theory social learning theory এটা গুৰুত্বপূৰ্ণ থিয়ৰী হয় পেডাগজিৰ থিয়ৰীৰ ভিতৰত লাৰ্নিং থিয়ৰীৰ ভিতৰত ইয়াত কৈছে যে তলৰ কোনজন থিয়ৰিজ এই social learning থিয়ৰীৰ আঁৰত আছে বা হয় জন ডিভি লেভ ৱিয়টস্কি এলবাৰ্ট বান্দুৰা এডৱাৰ্ড থৰ্নডাইক শুদ্ধ উত্তৰ হ'ব এলবাৰ্ট বান্দুৰা Next, the concept of multiple intelligence was proposed by which psychologists? ইয়াৰ লগত জড়িত প্ৰশ্ন আমি আগত ডিসকাস কৰিছোঁ আপোনালোকে উত্তৰটো চুজ কৰি লওক মই মিনিংটো কৈছোঁ মাল্টিপল ইন্টেলিজেন্স বুলি এটা কনসেপ্ট আছে এই কনসেপ্টটো পেডাগজিত ব্যৱহৃত হয় আৰু ইয়াত এতিয়া প্ৰশ্নটো পুনৰ আমাক সুধিছে যে কোনজন মনোবিজ্ঞানী সাইকোলজিছে এই কনসেপ্টটো প্ৰপ'জ কৰিছিলে যে এনেকুৱা হয় বুলি হাৱাৰ্ড গাৰ্ডনাৰ জিন পিয়াজেট বি.এফ. স্কিনাৰ নে জেৰম ব্ৰুনাৰ শুদ্ধ উত্তৰ হ'ব হাৱাৰ্ড গাৰ্ডনাৰৰ বিষয়ে আপোনালোকে কিন্তু এক্সট্ৰা অলপ ৰিচাৰ্চ কৰি তেওঁৰ কনসেপ্টসমূহ অলপ জানি থওক নেক্সট প্ৰশ্নলৈ যাওঁ which theory suggests that students learn best when they are actively involved in their learning process rather than being passive recipients প্ৰশ্নটো হৈছে তলৰ কোনটো লাৰ্নিং থিয়ৰীয়ে
এইটো কথাত গুৰুত্ব দিয়ে বা এইটো কথাত বিশ্বাস কৰে যে ষ্টুডেণ্টে তেতিয়াহে বেছি ভালকৈ শিকে যেতিয়া তেওঁলোক বহুত এক্টিভলি যিকোনো লাৰ্ণিং প্ৰচেছত জড়িত হৈ থাকে তেওঁলোকে যে জাষ্ট ক্লাছৰুমত বহি যদি লেকচাৰ শুনি থাকে বা কোনোবাই যদি দেখাই আছে যে কেনেকৈ কৰিব লাগে তেনেকুৱাৰে তেওঁলোকে বহুত বেছি নিশিকে মানে পেছিভ ৰিচিপিয়েণ্ট হৈ যদি থাকে মূৰ্তি লেখীয়া গোটেই দিনটো ঘণ্টা ক্লাছৰুমত যদি বহি থাকে তেনে ক্ষেত্ৰত তেওঁলোকে বহুত কথা নিশিকে বুলি কৈছে তেওঁলোক যদি নিজেই এক্টিভলি বহি কাম কৰে তেতিয়াহেনে বহুত শিকে বুলি কয় যেনে এতিয়া কেনেকৈ ড্ৰাইভিং কৰিব লাগে কিতাপ আছে লেটছ সে এনে ধৰিছোঁ কিতাপ আছে ফটো দেখাইছে ভিডিঅ' দেখাইছে লেকচাৰ দিছে কিন্তু যেতিয়ালৈকে আপুনি নিজেই সেই গাড়ীৰ যিটো হেণ্ডেল থাকিব বা যিটো গাড়ী চলোৱা যিবোৰ আৰু ইকুইপমেণ্ট থাকিব সেইবোৰ যেতিয়ালৈকে আপুনি নিজৰ হাতেৰে চুই নাচায় আপুনি সেইটো চলাই নাচায় তেতিয়ালৈকে আপুনি নোৱাৰিব গতিকে তেনে কথাত তলৰ কোনটো থিয়ৰীয়ে বিশ্বাস কৰে বিহেভিয়ৰিজম কনষ্ট্ৰাক্টিভিজম হিউমেনিষ্টিক থিয়ৰী ফাংচনেলিজম কনষ্ট্ৰাক্টিভিজমে কৰে নেক্সট বিহেভিয়ৰিজম এটা গুৰুত্বপূৰ্ণ থিয়ৰী বিহেভিয়ৰিজমত কি হয় এই থিয়ৰীত বিহেভিয়ৰক মানে বেছি ফ'কাছ কৰে যে কোনটো বিহেভিয়ৰৰ দ্বাৰা কেনেকুৱা ধৰণৰ লাৰ্ণিং হৈছে কগনিটিভিজমটো গম পাইছেই এইটো মেণ্টেল প্ৰচেছৰ লগত জড়িত কনষ্ট্ৰাক্টিভিজমটো হৈছে যে নিজৰ এক্সপিৰিয়েঞ্চৰ দ্বাৰা নিজৰে এটা আণ্ডাৰষ্টেণ্ডিং ক্ৰিয়েট কৰা আৰু ছ'চিয়েল লাৰ্ণিংটো বুজি পাইছে যে নিজে দেখা দেখি বেলেগক চাই আৰু বেলেগক হয়তো কপি কৰি ক'ব পৰাকৈ নোৱাৰাকৈ গতিকে এই গোটেইকেইটা ইম্পৰ্টেণ্ট হয় তাৰ বাহিৰে আমি নেক্সট প্ৰশ্নলৈ যাওঁ which of the following best describes operant conditioning তলৰ কোনটোৱে operant conditioningক খুব ধুনীয়াকৈ বৰ্ণনা দিছে বা কৰিছে learning through observation learning through reinforcement and punishment learning through sensory experience learning through memorization শুদ্ধ উত্তৰ learning through reinforcement and punishment মানে বল দি পানিশমেণ্ট দি যাতে মানুহক শিকাব পৰা যায় হেতুত অলপ গুৰুত্ব দিয়ে তো গতিকে তাক ক'ব অপাৰেণ্ট কণ্ডিশ্যনিং আৰু অপাৰেণ্ট কণ্ডিশ্যনিং আমাৰ ভাৰতবৰ্ষত অলপ বেছি এতিয়া কমিছে বাৰু কিন্তু বহুত বেছি আছিল যে ইমানটো যদি মুখস্থ নকৰা তেতিয়াহ'লে মানে হয়তো ভাত নিদিওঁ হয়তো উলিয়াই দিওঁ ক্লাছৰ পৰা সেইটো হৈছে অপাৰেণ্ট কণ্ডিশ্যনিং নেক্সট দ্য experiential learning theory which emphasizes learning through experience was proposed by whom experiential learning theory গুৰুত্বপূৰ্ণ এটা learning theory হয় pedagogyৰ এতিয়া experiential learning theory কেনে ধৰণৰ লাৰ্ণিঙত গুৰুত্ব দিয়ে এইটো গম পাইছে আপোনালোকে ই গুৰুত্ব দিয়ে প্ৰেক্টিকেল ডে টু ডে লাইফৰ পৰা আমি যিবোৰ শিকোঁ এক্সপিৰিয়েঞ্চ কৰি আমি বহুত কথা শিকোঁ যিবোৰ কথা হয়তো কিতাপত নাথাকিব পাৰে আমি যিটো এক্সপিৰিয়েঞ্চ কৰি তাতকৈ বেছি শিকোঁ গতিকে এই যিটো থিয়ৰী এইটো কোনে আনিছিলে জন ডিউই ডেভিড কল্ব লেভ ৱটস্কি জিন পিয়াজেট শুদ্ধ উত্তৰ ডেভিড কল্বৰ বিষয়েও আপোনালোকে কিন্তু জানক গুগলত উইকিপিডিয়াত তেওঁৰ বিষয়ে পেজ আছে তেওঁৰ কনচেপ্টবোৰ জানক তেওঁৰ মেইন থিয়ৰীবোৰ জানক নেক্সট প্ৰশ্নলৈ যাওঁ according to Maslow's hierarchy of needs which is the highest level of human needs Maslow'ৰ hierarchy of needsৰ মতে তলৰ কোনটো মানুহৰ আটাইতকৈ উচ্চ স্তৰৰ নিড হয় নিড মানে প্ৰয়োজন safety needs social needs esteem needs self actualization শুদ্ধ উত্তৰ self actualization মানে নিজক লৈ আৰু যে মই কোন হয় কি হয় তাক লৈ সেইটো এটা হাইয়েষ্ট এটা নিড হয় সেইটো চবেই নিজৰ আইডেণ্টিটিটো বিচাৰিয়ে ফুৰে মই এইটো হয় মই তেনেকুৱা নহয় মই তাৰ লিখা নহয় লাইক ডেট নেক্সট কুৱেশ্যন উইচ থিয়ৰী ছাজেষ্ট ডেট লাৰ্ণাৰ্ছ প্ৰচেছ নিউ ইনফৰমেশ্যন বাই লিংকিং ইট উইথ দেয়াৰ এক্সিষ্টিং নলেজ বেছ খুব ধুনীয়া প্ৰশ্নটো হ'ল তলৰ কোনটো থিয়ৰীয়ে এইটো কথা কয় যে লাৰ্ণিং প্ৰক্ৰিয়াত যেতিয়া লাৰ্ণাৰে নতুন ইনফৰমেশ্যন পায় তেতিয়া অলৰেডি যিটো
নলেজ বা ইনফৰমেশ্যন তেওঁলোকৰ ব্ৰেইনত আছে তেওঁলোকৰ মাইণ্ডত আছে তাৰ লগত লিংক আপ কৰিহে তেওঁলোকে সেইটো লয় বা সেইটো গ্ৰহণ কৰে behaviorism cognitivism social learning theory humanism শুদ্ধ উত্তৰ cognitivism মানে ব্ৰেইনৰ লগত জড়িত থিয়ৰী এইটো হয়ও কথাটো যেতিয়াই আপোনালোকক কিবা নতুন কনসেপ্ট এটা দিয়া হয় তেতিয়া আপোনালোকে সদায় ভাবিব যে এই কনসেপ্টটো আগত ক'ৰবাত শুনিছোঁ নেকি বা নুশুনিলেও এইটো কনসেপ্টন এই কনসেপ্টৰ লগত অলপ মিলা বা অলপ হ'লেও কিবা এটা হ'লেও আপুনি ক'ৰবাত তাত লিংক আপ কৰিবলৈ চাব সেইটো কৰেই মানুহে নেক্সট According to Thorndike's law of effect, Thorndikeৰ বিষয়ে গম পায় তেওঁৰ বিষয়ে আৰু জানক Thorndikeৰ law of effect যেটো থিয়ৰী আছে তাত what increases the likelihood of a behavior being repeated তো তাত মানে তেওঁৰ মতে যে বিহেভিয়াৰবোৰ ষ্টুডেণ্টৰ বা লাৰ্ণাৰৰ বা মানুহৰ বাঢ়ি যোৱাৰ সেইটো চান্স বহুত বেছি থাকে কৈছে মানে ৰিপিট হোৱাৰ সেইটো কিহৰ কাৰণে হয় মানে পানিশমেণ্ট ৰিইনফৰ্চমেণ্ট অবজাৰভেশ্যন ইমিটেশ্যন ৰিইনফৰ্চমেণ্ট কাৰণে হয় মানে বল দিলে ফ'ৰ্চ কৰি যদি কাৰোবাক কিবা কাম কৰোৱা হয় সেইটো ৰখি নাযায় আৰু বেছিহে সেইটো হোৱাৰ চান্স থাকে নেক্সট ইন বিয়টস্কিজ থিয়ৰী দ্য কনচেপ্ট অফ স্কেফল্ডিং ৰেফাৰ্ছ টু what স্কেফল্ডিং কনচেপ্টৰ বিষয়ে আপোনালোকে জানে অলৰেডি বিভিন্ন ৰূপত এই কনসেপ্টৰ বিষয়ে আমি ডিসকাস কৰিছো ইয়াৰ বিষয়ে কিন্তু বিতংকৈ জনাটো দৰকাৰ গতিকে গুগলত সাৰ্চ কৰক ইয়াৰ বিষয়ে আৰু জানক এটা প্ৰশ্নটো হ'ল বিহৎস্কিয়ে যেটো স্কেফল্ডিং থিয়ৰী আনিছিলে বা কনসেপ্ট যেটো সৃষ্টি কৰিছিলে ই কি বুজায় providing rewards for good behavior using tools and technology in teaching offering temporary support to help learners accomplish tasks assessing students abilities through testing শুদ্ধ উত্তৰ offering temporary support to help learners accomplish tasks মানে অস্থায়ীভাৱে ষ্টুডেণ্টক বা লাৰ্ণাৰক সহায় কৰা যাতে মানে তেওঁ যেটো কাম তেওঁ দিয়া আছে তেওঁ সেই কামটো কৰিব পাৰে নেক্সট তাক স্কেফল্ডিং বুলি কয় নেক্সট কোৱেশ্চন which of the following is an example of intrinsic motivation তলৰ কোনটো ইন্ট্ৰিনজিক মোটিভেশনৰ উদাহৰণ হয় ইন্ট্ৰিনজিক মানে যেটো তেওঁৰ মানে জন্মগত দৰে বা তেওঁৰ মানে তেওঁৰ নিজৰ মাইণ্ডতে আছে তেওঁৰ হেতু তেওঁৰ বডিতে আছে হেতু বেলেগে ফোৰ্স কৰি মানে কৰিব লগা হোৱা নাই স্টাডিং টু আৰ্ন এ স্কলাৰশিপ ৰিডিং এ বুক ফৰ পাৰ্সোনাল এনজয়মেন্ট completing homework for a reward attending class to avoid punishment শুদ্ধ উত্তৰ reading a book for personal enjoyment আপুনি যদি ব্যক্তিগত মনোৰঞ্জনৰ বাবে যদি পঢ়ি ভাল পায় তেতিয়াহলে তাক আমি ইন্ট্ৰিনজিক মোটিভেশন কওঁ কাৰণ হেতু কোনেও আপোনাক বল প্ৰয়োগ কৰি পঢ়িব লাগে বুলি কোৱা নাই যেটো আমি আমাৰ স্কুলৰ ক্ষেত্ৰত দেখা পাওঁ কলেজৰ ক্ষেত্ৰত বা শিক্ষানুষ্ঠানৰ ক্ষেত্ৰত আমি দেখা পাওঁ য'ত ফোৰ্স কৰা হয় আৰু ষ্টুডেণ্ট হেকাৰণে হয়তো পঢ়িও বেয়া পায় ফোৰ্স কৰি দিয়া বস্তু মানে ভাল নাপায় okay next which psychologist is associated with the theory of multiple intelligence আমি এই বিষয়ে ডিসকাস কৰিছিলো যে তলৰ কোনজন theory of multiple intelligence ৰ জনক হাৱাৰ্ড গাৰ্টনাৰ next প্ৰশ্ন which learning theory emphasizes the role of active engagement and problem solving in learning তলৰ কোনটো থিওৰিয়ে এক্টিভ এংগেজমেন্টটো লাগে যাতে প্ৰবলেম সলভিং হয় লাৰ্নিংত হেতুত গুৰুত্ব দিয়ে এটো আমি ডিসকাস কৰিছিলো constructivism next question in cognitive load theory what type of load refers to the complexity of the task itself cognitive load theory যেটো কনসেপ্ট আছে তাত কেনে ধৰণৰ লোডৰ কথা কৈছে য'ত মানে the complexity of the task itself মানে কামটোৱে বহুত মানে জটিলতা হৈ পৰে intrinsic extraneous german structural intrinsic load operant conditioning ৰ বিষয়ে আমি ডিসকাস কৰিলো যে বিহেভিয়াৰে কেনেকৈ ৰিৱাৰ্ড ইনফ্লুয়েন্স কৰে বা পানিশমেন্টৰ সৃষ্টি কৰে তাৰ বিষয়ে জানিলো experiential learning কলবে অনা ইয়াত চাৰিটা স্টেজ সাইকেল থাকে concrete experience reflective observation abstract conceptualization and active experimentation
তাৰপিছত স্কেফল্ডিং বিয়স্কিয়ে অনা য'ত টিচাৰে ষ্টুডেণ্ট বা লাৰ্ণাৰক আৰম্ভণিত সহায় কৰে পিছলৈ আৰু কমাই দিয়ে আৰু মানে যেনেকৈ যেতিয়া আপুনি নিজৰ আপোনালোকে চাগে দেখিছে বা নিজৰ ক্ষেত্ৰতে চাগে গম পাইছে যে যেতিয়ালৈকে পেডেলটো মাৰিবলৈ নাজানে বা নোৱাৰে তেতিয়ালৈকে পিছফালৰ পৰা কোনোবা এজন ব্যক্তিয়ে ছাপৰ্ট কৰি থাকে কিন্তু যেতিয়া দেখে যে মানে পাৰিছে তেতিয়া এৰি দিয়ে অলপ দেৰি গৈ পিনে পৰি যায় আকৌ তেওঁ যেতিয়া নিজে সেইটো ট্ৰাই কৰি থাকে তেতিয়া তেওঁ সেইটো পাৰি যায় গতিকে সেইটো স্কেফল্ডিঙৰ এটা উদাহৰণ বিয়স্কিয়ে অনা নেক্সট ইণ্ট্ৰিনজিক আৰু এক্সট্ৰিনজিক মটিভেশ্যনৰ কথা গম পায় ইণ্ট্ৰিনজিক মানে ইণ্টাৰনেল কোনো ফ'ৰ্চ নাই কৰা আৰু এক্সটাৰ্নেল হ'লে কিছুমানে ফ'ৰ্চ কৰা নহ'লে মানে ক'ৰবাত কিবা ৰিৱাৰ্ড থাকিব পানিছমেণ্ট থাকিব তেনেকুৱা এটা মানে কনচেপ্ট থাকে যাৰ কাৰণে মানে সি বাধ্য হয় বা মানে সেইটো কৰিব বিচাৰে Next question. In Bruner's theory of instruction, which of the following modes of representation involves understanding through language and symbol? Brunerৰ এটা theory of instruction বুলি theory আছে আপোনালোকে সেইটো জনা উচিত আৰু ইয়াত কৈছে যে তেওঁৰ যিটো সেই theory of instruction আছে তাত modes of representation জড়িত হৈ থাকে মানে মোডছ অফ ৰিপ্ৰেজেণ্টেশ্যনত যদি আমি আণ্ডাৰষ্টেণ্ডিঙৰ কথা কওঁ তেতিয়াহ'লে লেংগুৱেজ আৰু চিম্বল ব্যৱহাৰ কৰিহে বোলে মানুহে বুজি পায় গতিকে এইটো ইয়াক আমি কি বুলি কওঁ ইনেক্টিভ আইকনিক চিম্বলিক প্ৰচিডুৰেল চিম্বলিক বুলি কওঁ Next, according to Jean Piaget's theory of cognitive development, during which stage do children begin to understand the concept of conservation? Jean Piaget'ৰ theory of cognitive development মতে তলৰ কোনটো স্তৰত চিলড্ৰেন সকলে বা চিলড্ৰেনে কনজাৰভেশ্যন বুলিও যে কিবা এটা কনচেপ্ট আছে তাৰ বিষয়ে বুজিব পাৰে sensory motor stage, pre-operational stage, concrete operational stage, formal operational stage. Concrete operational stage. Next, in constructivist learning theory, which term refers to the learner's process of integrating new information with existing cognitive framework? It I discuss কৰিছিলো constructivist learning theory তলৰ কোনটো টাৰ্মে এইটো কথাত গুৰুত্ব দিয়ে যে লাৰ্ণাৰৰ যিটো মানে লাৰ্ণিং প্ৰচেছ তাত নতুন ইনফৰমেশ্যনৰ লগত অলৰেডি থকা ইনফৰমেশ্যন মিক্স কৰিহে মানে তেওঁলোকে সেইটো একত্ৰিত কৰে একমডেশ্যন এছিমিলেশ্যন স্কেফল্ডিং ইকুইলিব্ৰেশ্যন শুদ্ধ উত্তৰ এছিমিলেশ্যন মানে মিক্স কৰে নেক্সট Which learning theory incorporates the concept of cognitive apprenticeship, where learners gain skills through guided participation in authentic task? তলৰ কোনটো learning theoryত এইটো কথা সোমাই থাকে যে concept of cognitive apprenticeship বুলি কিবা এটা concept আছে য'ত লাৰ্ণাৰে দক্ষতা বিকাশ কৰে এটা অথেণ্টিক কাম কৰি মানে অৰিজিনেল কাম কৰি বা প্ৰেগমেটিক যিটো ডে টু ডে লাইফত যিটো আমি ব্যৱহাৰ কৰোঁ তেনেকুৱা এটা মানে টাস্ক কৰি কাম কৰি তেওঁলোকে মানে শিকে আৰু তাত মানে গাইডেড পাৰ্টিচিপেট থাকে মানে গাইডো তাত থাকে যে মানে কেনেকৈ কি কৰিব লাগে সেইটো কৈ থাকে ইয়াক আমি কি বুলি কওঁ ছ'চিয়েল লাৰ্ণিং থিয়ৰী ছ'চিয়েল কালচাৰেল থিয়ৰী চিটুৱেটেড লাৰ্ণিং থিয়ৰী এক্সপিৰিয়েঞ্চিয়েল লাৰ্ণিং থিয়ৰী শুদ্ধ উত্তৰ চিটুৱেটেড লাৰ্ণিং থিয়ৰী নেক্সট কুৱেশ্যন In David Osbald's meaningful learning theory, David Osbaldৰ meaningful learning theory বুলি theory আছে, which cognitive process involves restructuring and reorganizing information to form a new understanding. তো তাৰ মতে তলৰ কোনটো cognitive process involve হৈ থাকে য'ত restructuring হয়, reorganizing হয় informationৰ যাতে নতুন এটা understanding develop হ'ব পাৰে বা কৰিব পাৰে শুদ্ধ উত্তৰ কি হ'ব ৰট লাৰ্ণিং সাবসামশন ডিফাৰেন্সিয়েশ্যন ইণ্টিগ্ৰেশ্যন শুদ্ধ উত্তৰ সাবসামশন নেক্সট ইন ট্ৰানজেকশ্যনেল থিয়ৰী অফ ৰিডিং প্ৰপ'জ বাই লুইজ ৰজেনব্লেট
emphasizes the dynamic interaction between the reader and the text. This theory is best associated with which approach? Transactional theory of reading বুলি এটা theory আছে যিটো ডেভেলপ কৰিছে লুইছ ৰজেনব্লেটে তাত তেওঁ গুৰুত্ব দিছে ডাইনামিক ইন্টাৰেকশন কেনেকৈ হয় ৰিডাৰ আৰু টেক্সটৰ মাজত আৰু এই থিওৰিক আমি তলৰ কোনটো এপ্ৰ'চৰ দ্বাৰা ভালকৈ বুজিব পাৰো বিহেভিয়ৰিষ্ট ৰিডাৰ ৰেসপন্স ষ্ট্ৰাকচাৰেলিষ্ট সাইকো এনালাইটিক শুদ্ধ উত্তৰ ৰিডাৰ ৰেসপন্স মানে ৰিডাৰে যেতিয়া টেক্সট এখন পঢ়ে তাৰ পৰা মানে তেওঁ কেনেকৈ নিজক বুজাইছে নিজক চেঞ্জ কৰিছে কি নতুন কথা শিকিছে the reader response next according to cognitive load theory by John Swiller which of the following should be minimized to enhance effective learning cognitive load theory a theory develop কৰিছিল জন সুৱেলাৰে তো তেওঁৰ মতে তলৰ কোনটো বস্তুটো আমি কমাব লাগে যাতে আমাৰ ফলপ্ৰসূ লাৰ্নিংটো হয় German load, intrinsic load, extraneous load, systematic load. শুদ্ধ উত্তৰ extraneous load মানে বাহিৰগত যেবোৰ মানে আমাৰ load থাকে তাৰ পৰা যাতে আমি বাচো next in humanistic education which of the following principles is most emphasized in the learning process humanistic educationত তলৰ কোনটো নীতি বা তলৰ কোনটো প্ৰিন্সিপালক বহুত বেছি গুৰুত্ব দিয়া হয় লাৰ্নিং প্ৰক্ৰিয়াত the use of reinforcements and punishment the achievement of self actualization the development of logical reasoning the conditioning of observable behaviors শুদ্ধ উত্তৰ the achievement of self actualization যে মই কোন হয় এই self actualization যাতে হয় আৰু বহুত হয়তো নহয় কাৰণে সবে বেলেগ হ'ব বিচাৰে বেলেগৰ লিখিয়া কৰিব বিচাৰে তেনেকুৱা নেক্সট which learning model by Jerome Bruner emphasizes that any subject can be taught to any child at any stage of development if it is presented in the right way প্ৰশ্নটো হ'ল যে তলৰ কোনটো লাৰ্নিং মডেল জেৰম ব্ৰুনাৰে উলিয়াইছিলে য'ত তেওঁ এইটো কথাত গুৰুত্ব দিছে যে যিকোনো বিষয় যিকোনো শিশুক যিকোনো স্তৰৰ সময়ত তেওঁক মানে শিকাব পৰা যায় যিকোনো তেওঁ মানে ডেভেলপমেণ্ট প্ৰচেছৰ লগত জড়িত নহওক কিয় যদি খালি হেতু ৰাইট ৱে এটা ভাল ৰাস্তাত ভাল মানে পাথত নি তেওঁ যদি হে কাৰ্যটো কৰোৱা হয় তেতিয়া হলে মানে তেওঁ শিকিবই মানে হেতু কোনে কৈছিল স্পাইৰাল কাৰিকুলাম স্কেফোল্ডিং কগনিটিভ এপ্ৰেন্টিসশিপ নে ৰেচিপ্ৰকেল টিচিং হেতু স্পাইৰাল কাৰিকুলামত আছে বা হেতু তেওঁ গুৰুত্ব দিছিল নেক্সট in Albert Bandura's social learning theory which of the following is not a key process involved in observational learning Albert Bandurar social learning theory আছে এই থিওৰিত তলৰ কোনটো প্ৰক্ৰিয়াটো observational learning ত জড়িত নহয় attention retention production stimulus generalization শুদ্ধ উত্তৰ stimulus generalization next মানে ইয়াত আমাৰ কেইটামান কমপ্লেক্স কনসেপ্টৰ কথা কৈছে সিম্পলিফাই কৰিবলৈ চেষ্টা কৰিম ব্ৰুনাৰৰ মোডস অফ ৰিপ্ৰেজেন্টেশন বুলি আছে তাত তেওঁ কৈছে যে লাৰ্নিং যেনেকৈ প্ৰগ্ৰেছ হয় তাত ইনএক্টিভ একশন বেস কথা থাকে আইকনিক ইমেজ বেস কথা থাকে সিম্বলিক ল্যাঙ্গুৱেজ বেস ৰিপ্ৰেজেন্টেশনৰ কথা থাকে নেক্সট পিয়াজেটৰ কনজাৰ্ভেশ্যন ইয়াত তেওঁ কয় যে চাইল্ডৰ যেটো এবিলিটি বুজি পোৱাৰ সেই কোৱান্টিটিটো সেম থাকে যদিও মানে তেওঁৰ এপাৰেন্ট চেঞ্জ হৈ যায় যদিও তেওঁ মানে বিভিন্ন স্তৰলৈ ডেভেলপ হয় বিশেষকৈ তেওঁ কৈছে কংক্ৰিট অপাৰেশনাল ষ্টেজৰলৈকে এটা সেমে থাকে নেক্সট এছিমিলেশন ভাৰ্সেস একমোডেশন পিয়াজেটে এটো কৰা বা অনা এছিমিলেশন ইয়াত ইনভলভ হৈ থাকে নতুন ইনফৰমেশন পুৰণা ইনফৰমেশনৰ লগত মিক্স কৰা যাতে নতুনটো থাকে পুৰণাটো থাকে নতুনটো যাতে হেৰাই না যায় পুৰণাটো যাতে হেৰাই না যায় নেক্সট কগনিটিভ লোড থিওৰি এটো সুৱেলাৰে অনা ইয়াত তেওঁ কৈছে যে লাৰ্নিং টু তিনিটা টাইপ অফ কগনিটিভ লোডৰ পৰা
প্ৰভাৱিত হয় ইন্ট্ৰিনজিক মানে টাস্ক কমপ্লেক্সিটি এক্সট্ৰানিয়াছ মানে আননেচেচাৰী মেণ্টেল এফৰ্ট আৰু জাৰ্মেন কনষ্ট্ৰাক্টিভ প্ৰচেছিং নেক্সট যাওঁ স্পাইৰেল কাৰিকুলাম ব্ৰুনাৰে অনা ইয়াত তেওঁ টপিকবোৰক যাতে আমি পুনৰ ৰিভিজিট বা ৰিভাইজ কৰি থাকোঁ টাইম টু টাইম যাতে আমি ভালকৈ সেইটো আণ্ডাৰষ্টেণ্ডিং কৰিব পাৰোঁ তাত তেওঁ এইটো গুৰুত্ব দিছিল নেক্সট প্ৰশ্ন উইচ সাইকোলজিষ্ট ইজ কনচিডাৰ্ড দ্য ফাদাৰ অফ ক্লাছিকেল কণ্ডিশ্যনিং তলৰ কোনজন মনোবিজ্ঞানিকক পিতৃ অফ ক্লাছিকেল কণ্ডিশ্যনিং বুলি কোৱা হয় জন ৱাটছন ইভান পেভলভ B.F. স্কিনাৰ এলবাৰ্ট বান্দুৰা ইভান পেভলভ Next, the law of effect, which states that behavior followed by pleasant consequences are more likely to be repeated, was proposed by whom? Law of effect theory মতে কোনে কৈছিল যে বিহেভিয়াৰ মানে এনে ধৰণৰ য'ত স্বভাৱ বুলিয়ে কৈছোঁ স্বভাৱ বিহেভিয়াৰ থাকে তাত কি হয় যদি ফলাফলটো যদি অলপ ভাল লগা হয় তেতিয়াহ'লে মানুহে তাক আকৌ কৰিব বিচাৰে এইটো কোনে কৈছিল জিন পিয়াজেট জন ডিভি এডৱাৰ্ড থৰ্নডাইক উইলিয়াম জেমছ এডৱাৰ্ড থৰ্নডাইক নেক্সট ইন জন ডিভিজ এডুকেশ্যনেল ফিলচফি which of the following is most emphasized জন ডিভিৰ এডুকেশ্যনেল ফিলচফিৰ মতে তলৰ কোনটো আটাইতকৈ বেছি গুৰুত্ব দিছে মানে তেওঁ rote memorization passive listening learning by doing standardized testing শুদ্ধ learning by doing next which theory is based on the idea that behavior is learned through reinforcement and punishment and is closely associated with B.F. Skinner তলৰ কোনটো থিওৰিয়ে এইটো আইডিয়াত গুৰুত্ব দিয়ে যে বিহেভিয়াৰ তো আমি জানিব পাৰোঁ পানিশমেণ্ট আৰু ৰিইনফৰ্চমেণ্টৰ মাজেৰে আৰু এইটো B.F. স্কিনাৰ লগত জড়িত হয় ক্লাছিকেল কণ্ডিশ্যনিং কগনিটিভ থিওৰি অপাৰেণ্ট কণ্ডিশ্যনিং কনষ্ট্ৰাক্টিভিজম শুদ্ধ উত্তৰ অপাৰেণ্ট কণ্ডিশ্যনিং নেক্সট হু ডেভেলপ দ্য ষ্টেজেছ অফ মৰেল ডেভেলপমেণ্টৰ যিবোৰ স্তৰ সেইটো কোনে ডেভেলপ কৰিছিল এৰিকছন লৰেন্স কোলবাৰ্গ চিগমুণ্ড ফ্ৰইড কাৰ্ল ৰজাৰ্ছ শুদ্ধ উত্তৰ লৰেন্স কোলবাৰ্গ নেক্সট কুৱেশ্যন which of the following is not one of the stages in Erik Erikson's psychosocial development theory তলৰ কোনটো স্তৰ এৰিক এৰিকছনৰ psychosocial development theoryৰ অন্তৰ্গত নহয় trust versus mistrust industry versus inferiority identity versus role confusion sensory versus operational শুদ্ধ উত্তৰ sensory versus operational next the concept of tabula rasa which suggests that the mind is blank state at birth and knowledge comes from experience is attributed to whom প্ৰশ্নটো হ'ল টেবুলা ৰাসা বুলি এটা কনচেপ্ট আছে এই কনচেপ্টত এইটো কথা কয় যে আমাৰ মনটো খালী থাকে যেতিয়া আমি জন্ম হওঁ আৰু পিছত নলেজ আহি যায় ইয়াত এক্সপেৰিয়েন্সৰ দ্বাৰা অভিজ্ঞতাৰ দ্বাৰা এই কনচেপ্টটো কোনে অনা বুলি কয় প্লেটো জন লক এৰিষ্টটল ইমানুৱেল কাণ্ট শুদ্ধ উত্তৰ জন লক নেক্সট who is known for pioneering the Montessori method which emphasizes child-led hands-on learning Montessori বিষয়ে গম পায় আপোনালোকে যিমান পাৰে ইয়াৰ বিষয়ে বিত্তমকৈ জানি থকাটো ভাল প্ৰশ্নটো হ'ল যে Montessori মেথডৰ পায়োনিয়াৰিং ফিগাৰ কোন হয় যি এইটো কথাত গুৰুত্ব দিছিল যে চাইল্ড-লেড শিশুসকলে নিজে নেতৃত্ব লৈ হেণ্ডছ অন লাৰ্ণিং কৰিব লাগে হাতে কামে লাগি শিকিব লাগে মাৰিয়া মণ্টেছৰি জন ডিভি লেভ য়টস্কি জিন পিয়াজেট শুদ্ধ উত্তৰ মাৰিয়া মণ্টেছৰি তেওঁৰ বিষয়ে কিন্তু যিমান বেছি পাৰে জানি থক তেওঁ কি অৱদান দিলে কি তেওঁৰ কনচেপ্ট আছে কি তেওঁৰ থিওৰি আছে নেক্সট কুৱেশ্যনলৈ যাওঁ Next, the schema theory, which explains how knowledge is organized and processed, was introduced by whom? Schema theory. A theory মতে knowledge কেনেকৈ সংগঠিত হয় কেনেকৈ ইয়াৰ প্ৰক্ৰিয়াটো আগবাঢ়ে ইয়াৰ বিষয়ে তেওঁ ব্যাখ্যা দিছে এই schema theory এইটো কোনে অনা
Sigmund Freud, Albert Bandura, Jean Piaget, Carl Jung. শুদ্ধ উত্তৰ Jean Piaget. Next, in the context of learning theories, who is primarily associated with the concept of observational learning? যদি আমি লাৰ্ণিং থিয়ৰীৰ প্ৰসংগত কথা কওঁ তেতিয়াহ'লে তলৰ কোনজন ব্যক্তি মূলতঃ জড়িত কনচেপ্ট অফ অবজাৰভেশ্যনেল লাৰ্ণিঙৰ লগত? ইভান পেভলভ, B.F. Skinner, Albert Bandura, John Watson. Albert Bandura শুদ্ধ উত্তৰ. ক্লাছিকেল কণ্ডিশ্যনিং পেভলভে অনা য'ত লাৰ্ণিং থ্ৰু এছ'চিয়েশ্যন থাকে আৰু নিউট্ৰেল ষ্টিমুলাছ কণ্ডিশ্যন হৈ পৰে যাতে এটা ৰেছপন্স ইলিচিট হয়. এইটো ক্লাছিকেল থিয়ৰীৰ লগত জড়িত কথা. অপাৰেণ্ট কণ্ডিশ্যনিং স্কিনাৰে অনা য'ত বিহেভিয়াৰ মডিফিকেশ্যন কৰা হয়, মানে তেওঁ ভাবে যে এইটো কৰিব লাগে তেতিয়া সেইটো খালি ৰিৱাৰ্ডৰ পজিটিভ ইনফৰ্চমেণ্টৰ দ্বাৰা হ'ব বা কনচিকুৱেঞ্চৰ দ্বাৰা হ'ব, নিগেটিভ ইনফৰ্চমেণ্ট বা পানিছমেণ্ট. তাৰপিছত ডিউইজ প্ৰগ্ৰেছিভ এডুকেশ্যন, এইটোত এক্সপিৰিয়েঞ্চিয়েল লাৰ্ণিঙৰ গুৰুত্ব দিয়ে আৰু প্ৰব্লেম ছলভিং স্কিল যাতে ডেভেলপ হয় ষ্টুডেণ্টৰ তাত গুৰুত্ব দিয়ে. নেক্সট, এৰিকছন চাইক'লজিকেল ডেভেলপমেণ্ট, এইটো 8টা ষ্টেজৰে জড়িত য'ত 8টা ষ্টেজ বিভিন্ন ধৰণৰ কনফ্লিক্টৰ কথা কয় যাৰ দ্বাৰা ব্যক্তি এজন চাইক'লজিকেলি গ্ৰ'থ হয়. নেক্সট, মণ্টেছৰী মেথড গম পায়, ছেল্ফ ডাইৰেক্টেড এক্টিভিটি হ'ব, হেণ্ডছ অন লাৰ্ণিং হ'ব, কলাবৰেটিভ প্লে হ'ব. অ'কে, নেক্সট কুৱেশ্যন, which recent learning theory emphasizes the importance of social networks, technology and information exchange in the learning process? তলৰ কোনটো ৰিচেণ্ট লাৰ্ণিং থিয়ৰী হয়, মানে বেছি দিন হোৱা নাই আৰু এইটো কথাত গুৰুত্ব দিয়ে যে ছ'চিয়েল নেটৱৰ্কৰ গুৰুত্বটো আছে, টেকন'লজিৰ গুৰুত্বটো আছে আৰু ইনফৰমেশ্যন এক্সচেঞ্জটো হ'ব লাগে লাৰ্ণিং প্ৰচেছত. কোনে? কনষ্ট্ৰাক্টিভিজম, কানেক্টিভিজম, কগনিটিভিজম, বিহেভিয়ৰিজম. শুদ্ধ উত্তৰ কানেক্টিভিজম. নেক্সট কুৱেশ্যন, in the context of online education, what does the community of inquiry, COL in short, framework primarily focus on? যদি আমি অনলাইন শিক্ষাৰ প্ৰসংগত কথা কওঁ তেতিয়াহ'লে কমিউনিটি অফ ইনকুৱাৰী, এব্ৰিভিয়েশ্যন COL বুলি কৈছে, এই যিটো ফ্ৰেমৱৰ্ক এইটো প্ৰাইমেৰীলি কিহত গুৰুত্ব দিয়ে? ইনষ্ট্ৰাকশ্যনেল ডিজাইন, গেমিফিকেশ্যন ষ্ট্ৰেটেজিজ, presence of teaching social and cognitive elements, behavioral reinforcement techniques. শুদ্ধ উত্তৰ presence of teaching social and cognitive elements. Next question, which recent instructional approach involves students actively participating in complex real-world problems to gain deeper knowledge through investigation and solution generation? তলৰ কোনটো ৰিচেণ্ট ইনষ্ট্ৰাকশ্যনেল এপ্ৰ'চ হয় য'ত ষ্টুডেণ্টসকলে সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰে এটা জটিল ৰিয়েল ৱৰ্ল্ড প্ৰব্লেম লগত আৰু তেওঁলোকে নিজৰ নলেজটো ডিপাৰ কৰে, গভীৰ কৰে ইনভেষ্টিগেশ্যনৰ মাজেৰে আৰু সলিউশ্যন জেনেৰেশ্যনৰ মাজেৰে? Flipped classroom, project-based learning, PBL, direct instruction, mastery learning. শুদ্ধ উত্তৰ project-based learning, PBL. Next question, the term micro-learning refers to what? Micro-learning বুলি এটা term আছে pedagogy, ইয়াৰ মানেনো কি? A full-length course with traditional lectures, short focused segments of learning content, intensive immersive learning sessions, group-based collaborative projects. শুদ্ধ উত্তৰ short, ছুটি, focus segments of learning content. Next, which pedagogical method flips the traditional model by having students learn new content at home and engage in activities during class time? ইয়াৰ বিষয়ে আমি বহুত ডিছকাছ কৰিছোঁ যে তলৰ কোনটো পেডাগজিকেল মেথডে যিটো আমাৰ পাৰম্পৰিক শিক্ষা ব্যৱস্থা সেইটো ওলটাই দিয়ে, মানে ষ্টুডেণ্টে নতুন কণ্টেণ্ট ঘৰত শিকিব আৰু ক্লাছৰ টাইমক তাক লৈ ডিছকাছ কৰিব বা তেনেধৰণৰ কাৰ্যকলাপত লিপ্ত হ'ব. ব্লেণ্ডেড লাৰ্ণিং, ফ্লিপ ক্লাছৰুম, কোঅপাৰেটিভ লাৰ্ণিং, কম্পিটেঞ্চি বেছড লাৰ্ণিং. শুদ্ধ উত্তৰ
flipped classroom. Next, in the context of learning analytics, what is the primary goal of using data in educational setting? যদি আমি লাৰ্ণিং এনালাইটিক্সৰ প্ৰসংগত কথা কওঁ পেডাগজিৰ, তেতিয়াহ'লে তলৰ কোনটো প্ৰাথমিক লক্ষ্য বা উদ্দেশ্য হ'ব য'ত আমি ডেটা ব্যৱহাৰ কৰিম এডুকেশ্যনেল ছেটিঙত? টু মেজাৰ ষ্টুডেণ্ট ছেটিছফেকশ্যন, to monitor, predict and improve learning outcomes, to conduct standardized testing, to create personalized study materials. Huddha uttor, monitor, to predict and improve learning outcomes. Next question. Which concept from self-determination theory? Which concept from self-determination theory SDT refers to a learner's desire to feel in control and have a sense of choice in their learning process? তলৰ কোনটো self-determination থিয়ৰিয়ে এইটো কথা বুজায় যে লাৰ্ণাৰৰ যিটো ইচ্ছা থাকে যে মই মোৰ মতে পঢ়িম, মই মোৰ মতে শিকিম, সেইটো যিটো চইচ, সেল্ফ চইচ, সেইটো লাৰ্ণিং প্ৰচেছত থাকে বুলি কৈছে, মানে সোমাই থাকে কোনটোত? কম্পিটেন্স, ৰিলেটেডনেছ, অট'নমি, এক্সট্ৰিনজিক মটিভেশ্যন। শুদ্ধ উত্তৰ অট'নমি। Next, in recent years, the use of gamification in education has increased. What is the main objective of incorporating gamification elements into learning environments? প্ৰশ্নটো হ'ল সাম্প্ৰতিক বছৰত আমি দেখা পাইছোঁ যে গেমিফিকেশ্যন শিক্ষা ব্যৱস্থাত, শিক্ষা প্ৰক্ৰিয়াত, শিক্ষণ পদ্ধতিত ব্যৱহৃত হৈছে, বহুত বাঢ়িছেও। তলৰ কোনটো মুখ্য উদ্দেশ্য হয় গেমিফিকেশ্যনৰ ইলেমেণ্ট ব্যৱহাৰ কৰাৰ বাবে যাতে লাৰ্ণিং এনভাইৰনমেণ্ট সৃষ্টি হয়? টু ইনক্ৰিজ ষ্টুডেণ্ট কম্পিটিশ্যন, টু এনহেন্স student engagement and motivation, to improve standardized test scores, to decrease the use of digital tools in learning. শুদ্ধ উত্তৰ, to enhance student engagement and motivation, যাতে ষ্টুডেণ্টৰ সংখ্যাটো বাঢ়ে, চবে যাতে এংগেজ হয় আৰু মোটিভেশ্যনো তেওঁলোকৰ যাতে বাঢ়ে। Next, which emerging concept emphasizes the continuous and seamless integration of technology in the classroom to provide real-time data-driven feedback to students? তলৰ কোনটো এমাৰ্জিং মানে যিটো উদয় হৈ আছে লাহে লাহেকে, সেই থিয়ৰিয়ে এইটো কথাত গুৰুত্ব দিয়ে যে কণ্টিনিউৱাছ বা চিমলেছ ইণ্টিগ্ৰেশ্যন অফ মানে টেকন'লজি যিমান পাৰে সেইটো হ'ব লাগে, অবিৰতভাৱে হ'ব লাগে শিক্ষণ পদ্ধতিত, শিক্ষা ব্যৱস্থাত, ক্লাছৰুমত, যাতে ৰিয়েল টাইম ডেটা ড্ৰিভেন ফিডবেক ষ্টুডেণ্টক দিব পাৰি। এডেপ্টিভ লাৰ্ণিং, মাষ্টাৰী লাৰ্ণিং, experiential learning নে direct instruction? শুদ্ধ উত্তৰ adaptive learning. Next, the term hybrid learning is best described as what? Hybrid learning বুলি এটা টাৰ্ম আছে, এটা কনচেপ্ট, এটা শব্দ আছে পেডাগজিত। ইয়াৰ এই যিটো লাৰ্ণিং, ইয়াৰ মানেনো কি? মানে তলৰ কোনটোৱে ইয়াক ভালকৈ দেখুৱাইছে? An entirely online learning format, a combination of traditional in-person classes with online learning elements, the use of physical textbooks alongside digital devices. Next, a form of self-paced learning without instructor guidance. শুদ্ধ উত্তৰ, a combination of traditional in-person classes with online learning elements, মানে দুটাৰ মিক্স হয়। ট্ৰেডিশ্যনেল ইন-পাৰ্চন যিটো ক্লাছ থাকে সেইটো অনলাইন লাৰ্ণিং এলিমেণ্ট লগত যোগ কৰি দিয়ে, মিক্স কৰি পেলাই। নেক্সট, কানেক্টিভিজম বুলি যিটো ৰিচেণ্ট কনচেপ্ট ওলাইছে, তাৰ সেইটোৰ জন্মদাতা বুলি কোৱা হয় বা বাটকটীয়া মানুহ চিমেন্স আৰু ডাৱেন্স। তাত তেওঁলোকে এইটো কথা গুৰুত্ব দিয়ে যে ছ'চিয়েল আৰু ডিজিটেল নেটৱৰ্কৰ ভূমিকাটো বহুত বেছি আধুনিক মানে লাৰ্ণিং প্ৰক্ৰিয়া, য'ত মানে নলেজটো বিভিন্ন নেটৱৰ্ক অফ পিপুলত যাতে গৈছে নে নাই, টেকন'লজি মাজেৰে হৈছে নে নাই, সেইটোত মানে গুৰুত্ব দিয়ে। নেক্সট, কমিউনিটি অফ ইনকুৱাৰী, এইটো আমি ডিছকাছ কৰিছিলোঁ COL, য'ত মিনিংফুল এডুকেশ্যনেল এক্সপিৰিয়েঞ্চ যাতে হ'ব পাৰে, কগনিটিভ প্ৰেজেন্সটো যোগ কৰি, ছ'চিয়েল প্ৰেজেন্সটো যোগ কৰি, টিচিং প্ৰেজেন্সটো
যোগ কৰি যাতে অনলাইন লাৰ্ণিং এনভাইৰনমেণ্ট এটা হয় তাত এইটো গুৰুত্ব দিয়ে নেক্সট হৈছে মাইক্ৰ' লাৰ্ণিং মানে স্মল মেনেজেবল চাংক আইডল ফৰ মোবাইল লাৰ্ণিং এণ্ড বিজি স্কেজুল মানে আপুনি বহুত বিজি তাৰে মাজত আপুনি সৰু সৰু টুকুৰা কৰি তেনেকৈ পঢ়ি পিনি শিকিছে নেক্সট ফ্লিপ ক্লাছৰুমটো গম পাইছে যিটো মানে ওলোটাই দিয়ে ট্ৰেডিশ্যনেলটো মানে উল্টা কৰি দিয়ে এডাপ্টিভটো গম পাইছে য'ত এনালাইটিক্স ইউজ কৰে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ইউজ কৰি মানে এক্সপিৰিয়েঞ্চটো লাৰ্ণিং এক্সপিৰিয়েঞ্চটো বঢ়ায় আৰু এইকেইটা ইয়াতেহে কৈছে নেক্সট কুৱেশ্যন which emerging learning theory integrates principles from neuroscience to create teaching practices aligned and how the brain naturally learns তলৰ কোনটো emerging learning theory নিউৰ'চাইন্সৰ পৰা বস্তু আনি মানে লাৰ্ণিঙত বা টিচিঙত সেইটো দিব বিচাৰে যাতে টিচিং প্ৰেক্টিছটো ব্ৰেইনৰ মানে যিটো চিষ্টেম তাৰ লগত ভালকৈ খাপ খাই নতুন কথা শিকিব পাৰে শুদ্ধ উত্তৰ কি হ'ব কনষ্ট্ৰাক্টিভিষ্ট লাৰ্ণিং ব্ৰেইন বেছড লাৰ্ণিং ছ'চিয়েল লাৰ্ণিং থিয়ৰী কগনিটিভ ল'ড থিয়ৰী শুদ্ধ উত্তৰ ব্ৰেইন বেছড লাৰ্ণিং নেক্সট দ্য কনচেপ্ট অফ Pedagogy manenu ki it refers to what teacher-centered learning the study of traditional instructional methods self-determined learning where learners take full control of their educational experiences the direct instruction of skills and knowledge Pedagogy manenu ki Pedagogy mane hoise self-determined learning mane nije nirধাৰণ কৰি লয় যে মই শিকিমে where learners take full control of their educational experience মানে তেওঁ কেনে ধৰণে শিক্ষাটো ল'ব কেনে ধৰণে তেওঁ মানে লাৰ্ণিংটো কৰিব সেই অভিজ্ঞতাটো তেওঁৱে নিজে মানে কন্ট্ৰলত থাকে নেক্সট in universal design for learning UDL in short form what is the main goal of providing multiple means of representation universal design for learning UDL বুলি যেটো কনসেপ্ট আছে হেতু তলৰ কোনটো multiple means of representation or goal মানে হয় to simplify the curriculum for all students to ensure every student receives identical content delivery to offer diverse ways of presenting information to accommodate different learning experience preferences to enforce a single standardized teaching approach to offer diverse ways of presenting information to accommodate different learning preferences বুজি পালে next in the context of educational psychology what does cognitive load theory aim to minimize যদি আমি এডুকেশনাল সাইকোলজিৰ কথা কওঁ তেতিয়াহলে কগনিটিভ লোড থিওৰিয়ে তলৰ কোনটো লক্ষ্য কমাব বিচাৰিছে the number of learning resources available the distraction caused by multimedia elements the cognitive strain on working memory during learning task the time spent on assessments or the cognitive strain on working memory during learning task next which advanced instructional model incorporates the use of artificial intelligence AI to provide personalized learning paths and real-time feedback to students? Tolor kuntu advanced instructional model artificial intelligence AI to ব্যবহাৰ কৰা হয় যাতে personalized learning path or real-time feedback student dibo pare. Discovery learning problem-based learning intelligent tutoring system ITS direct instruction or intelligent tutoring systems ITS next question the theory of situated learning suggests that effective learning takes place when situated learning theory বুলি এটা learning theory আছে এটো খুব ফলপ্ৰসূ হয় কেতিয়া learners study in isolated environments knowledge is abstract and context free learning occurs in the same context in which it is applied students rely solely on textbook knowledge or learning occurs in the same context in which it is applied গতিকে ইয়াতেই হামৰণি মাৰিছো মোৰ মানে ভাগৰ লাগি গৈছে আৰু সৰি ধন্যবাদ